নিশ্চয়কৈ এইটো কথা বিশেষকৈ ক'ম যে যমুনামুখ পশ্চিম কাৰ্বি আংলং সংযোগী যি গড়কাপ্তানী মূল পথ আজি পলয়ংকাৰী বানে তছনছ কৰি পেলাইছে, যাৰ ফলত এই অঞ্চলৰ ৰাইজৰ এনেকুৱা এটা অসুবিধাৰ সৃষ্টি হৈছে। যমুনামুখ কলেজ, যমুনামুখ হায়াৰ ছেকেণ্ডেৰী, যমুনামুখ স্কুলত এতিয়ালৈকে ইয়াৰ এই অঞ্চলৰ কোনো ছাত্ৰ ছাত্ৰী স্কুলত যাব পৰা নাই। বিগত 10 দিনৰ পৰা স্কুল বন্ধ হৈ পৰিছে তেওঁলোক অহা যোৱাৰ বাবদ। বৰ্তমান যমুনামুখ হস্পিটেলৰ ওপৰত আমাৰ এই অঞ্চলৰ সমূহ ৰাইজ ডিপেণ্ড কৰি আছে। কিন্তু এতিয়া এজন ৰোগী বৰ্তমান যদি আহে, এই ৰাস্তাৰে অহা যোৱা কৰা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। ৰোগীজন যদি যমুনামুখ নাযায়, কোনো ব্যৱস্থা নাই, অন কোনোফালে ওলাবলৈ ব্যৱস্থা নাই, আৰু ৰোগীজন বৰ্তমান মৰি থাকিব বুলি আমি ভাবিছোঁ যদি উপযুক্ত চিকিৎসা নাপায়। আৰু চিকিৎসাৰ বাবে আমি যমুনামুখ যাব লাগে। এই অঞ্চলৰ যিমান ৰাইজ আছে, সকলো ৰাইজ যমুনামুখৰ ওপৰত ডিপেণ্ড, আৰু সেই যমুনামুখ অহা যোৱা কৰাৰ যিটো ৰাস্তা সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে, য'ত নেকি মানুহ খোজকাঢ়ি অহা যোৱাটো ভয়ংকৰৰ সৃষ্টি হৈ পৰিছে। এখন চাইকেলটো নাযায়, এম্বুলেঞ্চটো দূৰৰ কথা, এখন চাইকেল নাযায়, এনেকুৱা বেয়াঘাত জন্মিছে। এই ৰাস্তাটো সম্পূৰ্ণৰূপে কপিলিৰ প্ৰয়ংকাৰী মানে তছনছ কৰি ৰাস্তাতে পুখুৰী সদৃশ বনাই পেলাইছে। ৰাস্তাত বৰ্তমান ডাঙৰ ডাঙৰ পুখুৰী হৈ পৰিছে। মই চৰকাৰক এইটোৱে আহ্বান জনাওঁ যাতে চৰকাৰে অতি কম সময়ৰ ভিতৰত আমাৰ এই অঞ্চলৰ ৰাইজৰ সুবিধাৰ্থে আৰু মানুহৰ সুবিধাৰ্থে যাতে মানুহ অহা যোৱা কৰিব পাৰে, তাৰ কাৰণে এই ৰাস্তাটো মেৰামতি কৰি সম্পূৰ্ণৰূপে ভাল কৰি দিয়ে যেন, যাতে ৰাইজ উপকৃত হ'ব পাৰে।